অসমীয়া সাহিত্যৰ সাংবাদিকতা জগতৰ ভূটা তৰাস্বৰূপ আছিলে হোমেন বৰগোহাঁই আৰু ইতিমধ্যে হোমেন বৰগোহাঁইৰ লগত এজন সু সম্পৰ্ক থকা ব্যক্তি হৈছে বৰ্তমানৰ সাংসদ অজিত কুমাৰ ভূঞা মই তেওঁৰ মুখে জানিব বিচাৰিম আচলতে আপোনাৰ দৃষ্টিত কেনেকুৱা আছিলে হোমেন বৰগোহাঁই ডাঙৰীয়া আচলতে হোমেন বৰগোহাঁই দুটা ভাগত আমি বিভক্ত কৰিব পাৰোঁ তেখেত যেতিয়া চৰকাৰী চাকৰি কৰি সাংবাদিকতালৈ আহিছিল সেই হোমেন বৰগোঁহাই এক নতুন শৈলী সাংবাদিকতাৰ এক নতুন শৈলীৰে আৰু এক নতুন চেতনাৰে আধুনিক চিন্তাৰে তেওঁ সমগ্ৰ অসমত এটা এক প্ৰকাৰ এটা চাঞ্চল্যৰ সৃষ্টি কৰিছিল হোমেন বৰগোঁহাই নীলাচলৰ এটা যুগ বুলি ক'ব পাৰি নীলাচল সেই নীলাচল আমি স্কুলত থাকোঁতে পঢ়িছিলোঁ আৰু নীলাচলৰ যি প্ৰভাৱ আছিল সেই সম্পদ আজিৰ সমাজত থিয় হৈ সেই কথাটো কল্পনা কৰাটো টান গতিকে হোমেন বৰগোহাঁইয়ে নীলাচলৰ সম্পাদকৰ দায়িত্ব লৈ আটাইতকৈ যিটো ডাঙৰ কাম কৰিছিল সেইটো হ'ল যে প্ৰতিষ্ঠিত লেখকসকলক বাদ দিও নতুন প্ৰজন্মৰ বহু লেখক নীলাচলৰ পাতত স্থান দিছিল আৰু নতুন লেখক সৃষ্টি কৰিছিল আনকি তেখেতে দেৱব্ৰত জাখৰ দৰে সেই সময়ত যিগৰাকী প্ৰতিভাসম্পন্ন গল্পকাৰ তেওঁক এটা সম্পাদনাৰ দায়িত্ব দিছিল আৰু যুৱ সংখ্যা প্ৰকাশ কৰিছিল গতিকে তেওঁ বহুত পৰীক্ষা নিৰীক্ষা কৰিছিল আৰু আধুনিক সাহিত্য আধুনিক সাংবাদিকতাক অসমলৈ যথেষ্ট সতৰ্কতাৰে তেওঁ বোৱাই আনিছিল গতিকে অসমীয়া সাহিত্য তেওঁ বহুত চহকী কৰি থৈ গৈছিল যোগ্যজনে সমালোচনা কৰিব বা সেই বিষয়ে ক'ব হোমেন বৰগোহাঁইৰ জীৱন আৰু কীৰ্তি খুব ভালদৰে আলোচনা কৰিবলগীয়া বিষয় বুলি মই ভাবোঁ কাৰণ হোমেন বৰগোহাঁইয়ে চৰকাৰী চাকৰি এৰিছিল হয়তো মই হ'ব ভুল হ'ব পাৰে মই নাজানো সুবালাৰ দৰে উপন্যাস লিখি আৰু নহয় সেই সময়ত কিবা নৰকৰ বিভিন্ন নৰক নে কিবা এনেকুৱা ধৰণৰ উপন্যাস লিখি চৰকাৰৰ ৰোষত পৰিছিল তাৰপিছত তেওঁ সাংবাদিক হৈছিল আৰু অসমত লেখি মেলি জীৱন নিৰ্বাহ কৰাটো বৰ কঠিন কাম যিটো আজিও সম্ভৱ হোৱা নাই কিন্তু হোমন বৰগোহাঁইয়ে ক'বলৈ গ'লে সাংবাদিকতা কৰি লেখা মেলা কৰিয়েই জীৱনটো অতিবাহিত কৰিলে আৰু এটা যে আমি কওঁ যে সুস্থ মনৰ অধিকাৰী হ'বলৈ এটা সুস্থ শৰীৰতহে সুস্থ মন থাকিব লাগে সেই কথাটো তেওঁ প্ৰমাণ কৰিছিল কাৰণ তেওঁ এটা সুস্বাস্থ্য কেনেকৈ ৰক্ষা কৰিব পাৰি বা এটা সুস্বাস্থ্যৰ কেনেকৈ অধিকাৰী হ'ব পাৰি সেই বিষয়ে তেওঁ যথেষ্ট সজাগ আছিল আৰু মানুহকো সচেতন কৰিছিল মই আচৰিত হওঁ যে তেওঁ স্বাস্থ্য সম্পৰ্ক ইমান কিতাপ পঢ়িছিল আৰু এনেও তেওঁ অধ্যয়নৰ পৰিসৰ বিশাল আছিল মইতো এটা কথাত হিংসাই লাগে মোৰ যে আমি সৰুকালৰ লগত যদি তুলনা কৰি চাওঁ তে আমি এটা কোনো ধৰণৰ পৰিৱেশ পোৱা নাছিলোঁ কোনো আমাক আগবঢ়াই লৈ যোৱা মানুহ নাছিল এই কথাটো মই এইকাৰণেই কৈছোঁ যে হোমেন বৰগোহাঁই বহুবাৰ এটা কথা লিখিছে যে ঢকুৱাখানাৰ দৰে এডোখৰ ঠাইৰ পৰা ওলাই আহি গোটেই অসমত তেওঁ যিধৰণে প্ৰতিষ্ঠা লাভ কৰিলে গতিকে হোমেন বৰগোহাঁই এই যে যাত্ৰা আৰম্ভ হ'ল জ্ঞানৰ অন্বেষণৰ সেইটো তেওঁ পিতৃৰ এটা লাইব্ৰেৰী লাভ কৰিছিল পিতৃয়ে তেওঁৰ বাবে ডাঙৰ উপহাৰ এটা লাইব্ৰেৰী এৰি থৈ গৈছিল আৰু সেই লাইব্ৰেৰীটোতে হোমেন বৰগোঁহাই তেওঁৰ জীৱনৰ আদি পাঠ আৰম্ভ কৰিছিল সেইফালৰ পৰা তেওঁ সৌভাগ্যৱান আছিল কিন্তু যি নহওক সেই সুবিধা পালেও বহুতে একো কৰিব নোৱাৰে কিন্তু ঢকুৱাখানাৰ পৰা আহি হোমেন বৰগোহাঁই অসমীয়া গদ্যসাহিত্যলৈ যি অৱদান আগবাঢ়ি থৈ গ'ল তাৰ তুলনা পাবলৈ নাই মইতো ক'ম যে গদ্যৰীতি তেওঁৰ আছিলে অপূৰ্ব গদ্যৰীতি তেওঁ গদ্যৰীতিৰ সৈতে তুলনা কৰিবলৈ আচলতে অলপ তেনেকুৱা সাহিত্যিক নাই লেখি সকলোৱে ভাল লিখিছে বহুতেই ভাল লিখিছে কিন্তু তেওঁৰ গদ্যৰীতি আৰু তেওঁৰ লেখনিয়ে সুবালা অস্তৰাগ হালধীয়া চৰাই বাওন খাই মৎস্যগন্ধা পিতা পুত্ৰ ইত্যাদি ইত্যাদি আত্মানুসন্ধান এই উপন্যাসবিলাকে যিধৰণৰ এক নতুনত্বৰ সোৱাদ দিলে সেইটো অসমীয়া সাহিত্যত বিৰল আৰু এই উপন্যাসবিলাকে কেৱল যে মানুহক বা কেইবাটাও প্ৰজন্মৰ মানুহক যে প্ৰভাৱিত কৰিলে তেনে নহয় সাধাৰণভাৱে প্ৰভাৱিত কৰা বুলি ক'ব নোৱাৰি ধৰক গভীৰভাৱে প্ৰভাৱিত কৰিলে আৰু দাৰ্শনিক দৃষ্টিৰে জগতখন চাবলৈ নিজৰ জীৱনটোৰ যিটো অস্তিত্ব আমাৰ সেই অস্তিত্ব সম্পৰ্কে এটা দৃষ্টিকোণ ল'বৰ বাবেও দাৰ্শনিক দৃষ্টিকোণ ল'বৰ বাবেও হনুমেন ব্ৰহ্মে আমাক মানে আমাৰ চিন্তা চেতনাক জোকাৰি পেলালে গতিকে তেওঁ এক নতুন শৈলী এক নতুন চেতনা বাহিৰৰ পৰা বহু ধৰণৰ তেওঁ অধ্যয়নৰ জৰিয়তে জগতখনক তেওঁ চাব পাৰিছিল চাৰিওফালৰ জগতখনক সেইখিনি আমাৰ মাজলৈ তেওঁ বোৱাই আনিছিল তে হোমেন বৰগোহাঁই ৰাজনৈতিক চিন্তাৰ লগত বহুতৰে বিৰোধ থাকিব পাৰে তেওঁ ৰাজনৈতিক লেখা বহুত লিখিছে বিৰোধ থাকিব পাৰে কিন্তু হোমেন বৰগোহাঁইক কোনেও অস্বীকাৰ কৰিব নোৱাৰে কোনেও ইগন'ৰ কৰিব নোৱাৰে তেওঁক এইজন হোমেন বৰগোহাঁইক আমি দূৰৰ পৰা চাইছিলোঁ তেওঁ উপন্যাসবোৰ যেতিয়া আমি কলেজত বা স্কুলত কিবা কিবি পাইছিলোঁ পুৰস্কাৰ তেতিয়া দেখিছিলোঁ যে দুজন মানুহৰ উপন্যাস তাত আছিল এজন হ'ল ছৈয়দ আব্দুল মালিক উপন্যাস সম্ৰাট আৰু আনজন আছিলে হোমেন বৰগোহাঁই গতিকে দূৰৰ পৰা দেখা মানুহজনক গুৱাহাটীলৈ আহি মই আহিছোঁ গুৱাহাটীলৈ ওঠৰ চৌসত্তৰ চনত তাত ঠিক আগে পিছে গুৱাহাটীলৈ আহোঁতে মই জ্যোতিপ্ৰসাদ শইকীয়াৰ লগত হোমেন বৰগোহাঁইক মোৰ সাক্ষাৎ হৈছিল তেতিয়া তেওঁ এক অৰ্থত ডেকাই আছিল তেতিয়াতো আৰু মোৰ লগত কথা বতৰা কথা নাই তেওঁক দূৰৰ পৰা চাইছিলোঁ এইজনেই হোমেন বৰগোহাঁই তাৰপিছত সেইজন হোমেন বৰগোহাঁইক ওচৰৰ পৰা পাইছিলোঁ একেলগে পিছত সভা সমিতিত কেইবাখনো গ্ৰন্থ উন্মোচনী সভাত আমি একেলগে ভাষণ দিয়াৰ সুযোগ পাইছিলোঁ আৰু বহু কথা বতৰা পাতিছিলোঁ আৰু সাধিন যেতিয়া মই সম্পাদক আছিল স্বাধীনৰ তেতিয়া তাত হোমেন বৰগোহাঁইক নিয়মীয়াকৈ লিখিছিল আৰু মই ভাবোঁ যে মোৰ প্ৰতি থকা আগ্ৰহ আন্তৰিকতাৰ মৰমৰ প্ৰকাশ তেওঁ তেনেকৈ কৰিছিল আৰু তেওঁ লেখাবোৰ খুব চুটি আছিল তেওঁ সদায় চুটি চুটি লেখাত গুৰুত্ব আৰোপ কৰিছিল আৰু মোক এবাৰ কৈছিল যে আধুনিক সাহিত্য সাংবাদিকতাত দেখিবা তেওঁ কেতিয়াও মানুহক তুমি নকৈছিল আপুনিয়ে কৈছিল চাগে মোকো দেখিব যে চুটি চুটি বাক্য চুটি চুটি লেখা আৰু ভাষণবিলাকো তেওঁ সদায় চুটি চুটিকৈ দিয়াৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে বহুত লিখিছে তেওঁ এইবিলাকৰ ওপৰত গতিকে মই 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 সাধাৰণ যিবোৰ লিখিছোঁ মই এতিয়ালৈকে সেইবিলাকত মই ভাবোঁ যে উপস্থাপনা আৰু গদ্যৰীতিক মই কিছু হোমেন বৰগোহাঁই লেখনিৰ দ্বাৰা মই প্ৰভাৱিত হৈছোঁ কণ্টেণ্টৰ ফালৰ পৰা মই কোৱা নাই গতিকে তেখেতে ৰাজনৈতিক লেখা বহুত লিখিছে তাৰ বাবে তেওঁৰ লগত বহুতৰ বিৰোধ হৈছে কিন্তু মই ক'ম যে পিছৰ যিজন হোমেন বৰগোহাঁই আগৰ হোমেন বৰগোহাঁই অৱদান বা তেওঁৰ জীৱন বা তেওঁৰ কীৰ্তি ইমান চমুকৈ কৈ দিয়াটো সম্ভৱ নহয় অৱদানৰ তুলনাত মই ভাবোঁ যে অসমীয়া লেখকৰ যিখন জগত লেখনিৰ যিখন জগত সাহিত্য জগত সাংবাদিকতাৰ জগত মই ক'ব নোৱাৰিম এইটো মোৰ ভুল হ'ব পাৰে আটাইতকৈ বেছি লেখা কাৰণ তেওঁ নব্বৈ চৰাচৰি পাইছিলে তেওঁ আগতে এবাৰ সেইটো মই এবাৰ পিছত ক'ম তেওঁ নব্বৈ ওচৰাচৰিলৈকে তেওঁ শেষলৈকে কিন্তু চুতলিপি দি পেলাই লিখি আছিল চকু অসুখৰ কাৰণে কাৰণ নিয়মীয়া বাৰ্তাত তেওঁ কলম লিখিছিল গতিকে তেওঁ সেই যে আটাইতকৈ বেছি লেখা মানুহজন মই তেওঁ বুলি ভাবোঁ আৰু ইফালে মই হীৰেণ গোঁসাইক বুলি ভাবোঁ মই নাজানো মোৰ ভুল হ'ব পাৰে কাৰণ অবিৰাম লেখি আছিলে এই দুজন মানুহে হয়তো হোমেন বৰগোহাঁই বেছি হ'ব পাৰে নহয় হীৰেণ গোহাঁই লেখনি বেছি হ'ব পাৰে সেইটো এটা মই ভাবোঁ যে ডাঙৰ তথ্য আমাৰ সাংবাদিকসকলে আপোনালোকে আৱিষ্কাৰ কৰিব লাগে আৰু তেওঁ আছিলে অতি স্বাস্থ্য সচেতন এইটো কথাটো মই এইকাৰণেই কৈছোঁ যে নব্বৈ চৰাচৰি পালে কিন্তু তেখেতে কি কয় আগতে এবাৰ ক'ভিডৰ আক্ৰান্ত হৈছিল এই আকৌ দ্বিতীয়বাৰৰ বাবে হ'ল আৰু তাৰপৰা তেওঁ সুস্থ হৈ ওলাই আহিলে তাৰপিছত তেওঁ হঠাৎ পষ্ট ক'ভিডৰ সমস্যাত জটিলতাত তেওঁৰ মৃত্যু হ'ল কিন্তু তেওঁ মৃত্যু সম্পৰ্কে কিছুমান ৰচনা লিখিছিল সেইবোৰ বৰ পঢ়ি চাবলগীয়া যে মৃত্যু কৈছিলে যে তেওঁ চিকিৎসকে এটা কৃত্ৰিম এটা জীৱনৰ কাৰণে কৃত্ৰিমভাৱে এটা চিকিৎসা কৰি জীয়াই ৰাখিব মানুহক নালাগে ইত্যাদি ইত্যাদি তেওঁ বহুত কথা লিখিছিল কাৰণ শেষৰ ফালে মৃত্যুৰ বিষয়েতো লিখিব লাগিব বয়স হৈ আহিলে সুষমন্ত সিঙে যিটো কথা কৈছিলে এসময়ত যে মোৰ বয়স সুধিছিলে যে আপুনি এতিয়া মৃত্যুৰ কথা লিখে তেতিয়া সুষমন্ত সিঙে কৈছিলে যে এতিয়া মই মৃত্যুৰ কথা নেলেখি কি লিখিম এতিয়াতো মই এই বয়সত মৃত্যুৰ কথাই লিখিব লাগিব তেওঁ বহুত দিনলৈকে সুষমন্ত সিঙেও তেনেকৈ লিখি আছিলে তে হোমন বৰগোহাঁই খোৱাদীৰ্গ্ধ যিসকল লেখক আছিল পশ্চিমবংগৰ কি কয় সুনীল গংগোপাধ্যায়কে ধৰি কবি সাহিত্যিক এইসকলৰ লগতো তেওঁ এটা ভাল সম্পৰ্ক আছিল আৰু তেওঁ নিৰুপমা বৰগোহাঁই মই প্ৰাগ নিউজত এটা সাক্ষাৎকাৰ অনুষ্ঠান কৰিছিলোঁ জনপ্ৰিয় অনুষ্ঠান তাত অসমৰ প্ৰখ্যাত দিগজ বহু ব্যক্তিৰ মই সাক্ষাৎকাৰ লৈছোঁ ৰাজনীতিবিদ বা সাহিত্য জগতৰ তাত নিৰুপমা বৰগোহাঁইক মই এটা সাক্ষাৎ লৈছিলোঁ তেখেতৰ পত্নী তাৰপিছত নিৰুপমা বাইদেউক মই খুব শ্ৰদ্ধা কৰোঁ তেখেতৰ এই সাক্ষাৎকাৰটোৰ জৰিয়তেও হোমেন বৰগোহাঁই বহু কথা প্ৰকাশ পাইছিল কিন্তু হোমেন বৰগোহাঁইক মই সেই সাক্ষাৎ অনুষ্ঠানটোলৈ আনিবলৈ অলপ যত্ন কৰিছিলোঁ কিন্তু সেইটো আৰু হৈ নুঠিল নহ'লে আজি হয়তো প্ৰাগে যেনেকৈ বজাই আছে আগৰ সাক্ষাৎবোৰ আজি হয়তো সেইটো হ'লহেঁতেন আৰু মই ভাবোঁ যে এইটো এটা সুন্দৰ সাক্ষাৎকাৰ হ'লহেঁতেন আজি এই সুযোগ পাই মই এই কথাখিনি কৈছোঁ আৰু তেওঁ ৰাজনৈতিক দৃষ্টিকোণৰ লগত বহুতৰ বিৰোধ থাকিলেও বা আমাৰো এটা সময়ত বিৰোধ হৈছে পিছৰ ফালে বা পিছৰ ভূমিকাৰ লগত তেওঁ আগৰ ভূমিকাৰ বহুতে তুলনা কৰিছে মাজে মাজে হতাশাও প্ৰকাশ কৰিছে কিন্তু দুখৰ কথা যে ইমান শক্তিশালী আৰু ইমান উৎকৃষ্ট লেখা এজন মানুহে আজি শেষৰ ফালে কিন্তু তেওঁ নতুন প্ৰজন্মক প্ৰভাৱিত কৰাত ব্যৰ্থ হ'ল কিন্তু দুটা কথা মই এইখিনিতে ক'ব খুজিছোঁ সেইটো হ'ল যে ঊনৈছশ চৌৰান্নব্বৈ চনত মোক যেতিয়া টাটা আইনত গ্ৰেপ্তাৰ কৰিছিল তেতিয়া তেওঁ ৰাজপথলৈ ওলাই আহিছিল আৰু মানুহক কৈছিলে লিখিছিলে যে মই প্ৰথম ৰাজপথলৈ ওলাইছোঁ এইবাৰ তেতিয়া গণতান্ত্ৰিক আন্দোলন বা স্বাধীনতা ৰক্ষা আন্দোলন হৈছে অসমত মোক গ্ৰেপ্তাৰ কৰি মোক জেলত ভৰাইছে তেতিয়া তেওঁ ৰাস্তাত ওলাই আহিছিল আৰু গধূলি গধূলি সদায় মোৰ হাস্পতালৰ ৰুমলৈ গৈ তেওঁ মোক অনুপ্ৰাণিত কৰিছিল এই কথা মই জীৱনত কেতিয়াও পাহৰিব নোৱাৰিম আৰু মই তাৰ বাবে তেখেতৰ ওচৰত কৃতজ্ঞ হৈ থাকিম আৰু দ্বিতীয় কথা কা বিৰোধী যেতিয়া আন্দোলন অসমত তুংগত সেই সময়ত তেওঁ যিটো পৰিসৰত জীয়াই আছিল যিটো পৰিমণ্ডলত জীয়াই আছিল সেইটো কিন্তু কা বিৰোধী পৰিমণ্ডল নাছিল তেওঁ য'ত কাম কৰিছিলে তৎস্বত্বেও তেওঁ আমাৰ এইটো ডাঙৰ খবৰ হৈছিল সকলোতে আপোনালোকৰ সংবাদ মাধ্যমত আমি নাগৰিক সমাজে কা বিৰোধী এটা সাহিত্যিক আৰু এই সাহিত্যিক শিল্পীসকলৰ এটা আমি হেৰি পাতিছিলোঁ সমাৱেশ তাত দুজন মানুহ একেলগে উপস্থিত আছিলে এজন হোমেন বৰগোঁহাই আনজন ডক্টৰ হীৰেণ গোহাঁই এইটো এটা ডাঙৰ খবৰ হৈছিলে সেইদিনা কিন্তু হোমেন বৰগোহাঁই কাৰ বিৰোধিতাৰ কাৰণে তাত উপস্থিত হৈছে আৰু তেওঁ কাৰ বিৰুদ্ধে তেওঁৰ সেইখন কাকতত যিখন কাকতত লিখাটোলৈ অসুবিধা মই বৰ সবিশেষ নকওঁ তাত তেওঁ কিন্তু কাৰ বিৰোধিতা কৰিছে আৰু এটা কথা মই ক'ম এই সুযোগতে যে অসমৰ ৰাজনীতিক লৈ সেই সময়ত যেতিয়া কি কয় বংগমূলীয় বা পমুৱা মুছলমানসকলৰ স্থিতি অথবা তেওঁলোকক লৈ যিমান চৰ্চা হৈছিলে ৰাজনীতি এফালেদি একদম উত্তপ্ত হৈ উঠিছিলে তেতিয়া কিন্তু তেওঁ পমুৱা মুছলমানৰ অৱদানৰ কথা লিখিছিলে সৌ সিদিনা মাত্ৰ আৰু তাতকৈ ডাঙৰ কথা যিজনক ভিলেন কৰা হৈছিলে বদৰুদিন আজমল আৰু বদৰুদিন আজমলৰ কাৰণেতো মই বহুত গালি খায়ে আছোঁ খাই থাকিম সেইটো মই সৰু মানুহ কিন্তু হোমেন বৰগোহাঁই খুব স্পষ্ট ভাষাত এটা প্ৰবন্ধ লিখিছিলে আজি এইটো এবছৰে হোৱা নাই যে আজমল কিমান অসমীয়া এইটো তেওঁৰ কথা দেই আকৌ কোনোবাই মোক বিতৰ্কৰ সৃষ্টি কৰিব নালাগে তেওঁ তাত লিখি দেখুৱাইছিলে যে অসমীয়া জাতি ৰক্ষা কৰিবৰ কাৰণে অসমৰ মাতৃভাষা ৰক্ষা কৰিবৰ কাৰণে আজমলৰ অৱদান কিমান আৰু মাতৃভাষা যদি লোকপ্ৰিয়লত তেওঁলোকে নকয় অসমীয়া বুলি অসমীয়াৰ কি দেখা হ'ব খুব সুন্দৰকৈ তেওঁ প্ৰাঞ্জল ভাষাত লিখিছিলে কিন্তু হোমেন বৰগোহাঁইকতো আৰু গালি গালাজ কৰিবলৈ কোনো আশাহ নকৰিলে হয়তো কিন্তু আমি আকৌ সেই তেওঁৰে কথাবোৰ কোৱাৰ কাৰণে আমাক গালি গালাজ কৰিলে বা সেইটো যি নহওঁক মই ভাবোঁ যে এটা ডাঙৰ ঐতিহাসিক দায়িত্ব তেওঁ পালন কৰিছিলে সেই সময়ত তেওঁৰ যিটো পৰিমণ্ডল সাংবাদিকতা তাত থাকি তেওঁ যিমান যুক্তিৰে যিমান সাহসেৰে তেওঁ যুক্তি আগবঢ়াইছিল সেই কথাটো মনত ৰাখিব লাগিব আৰু ভৱিষ্যতৰ প্ৰজন্মই এই কথাটো মই এইকাৰণেই কৈছোঁ যে সেই কাগজবোৰ মেলি চাওক সেই তেওঁ কি লিখিছিল হিন্দু মুছলমানৰ কথা কি লিখিছিল অসমত যেতিয়া হিন্দু মুছলমানক লৈ ৰাজনীতি তুংগত আজিও তুংগত তেতিয়া তেওঁ কি কৈছিল আজমলৰ বিষয়ে তেওঁ কি কৈছিল কাৰ সম্পৰ্কত কি কৈছিল এই কথাবোৰ চালেহে হোমেন বৰগোহাঁইক পূৰ্ণাংগৰ ৰূপত আমি বিচাৰ কৰিবলৈ সক্ষম হ'ম গতিকে তেওঁ মই ভাবোঁ যে তেওঁৰ জীৱন আৰু কীৰ্তি এই বিষয়ে সঠিকজনে সঠিক আলোচনা কৰিব তাৰ বাবে আমি উপযুক্ত মানুহ নহয় কিন্তু হোমেন বৰগোহাঁই লেখাৰ যি ষ্টাইল তেওঁ যিটো দাৰ্শনিক দৃষ্টিভংগী জীৱ মানে জীৱনৰ অস্তিত্ব লৈ তেওঁ যি ধৰণৰ অনুসন্ধান এই কথাবিলাক মই ভাবোঁ যে নতুন চাম লেখকে গুৰুত্ব দিব লাগে আৰু তেওঁ যিদৰে নতুন চাম লেখকক অগ্ৰাধিকাৰ দিছিলে উৎসাহিত কৰিছিলে এই কথাবোৰ মনত ৰাখিব লাগে আৰু তেওঁৰ লেখনি ভালদৰে অধ্যয়ন কৰিব লাগে আৰু অসমীয়া সাহিত্যত এনে এজন পুৰুষৰ বা এনে এজন মানুহৰ ব্যক্তিৰ আবিৰ্ভাৱ হৈছিল এই কথাটোলৈ আমি গৌৰৱ কৰিব পাৰোঁ নিঃসন্দেহে আৰু সেইকাৰণে মই আজি তেখেতৰ এই মৃত্যুৰ সময়ত বহু কথা আছে তেখেতে স্বাস্থ্য সম্পৰ্কে তেওঁৰ মৃত্যুৰ আগমুহূৰ্তলৈকে তেওঁ সপ্ৰতি চেহেৰা সুন্দৰ চেহেৰা ঘূৰি ফুৰিছিল কথা কৈছিল তেওঁ আসন কৰিছিল এইবোৰ কথা তেওঁ বহুত লিখি থৈ গৈছে স্বাস্থ্য ৰক্ষাৰ আৰু নিজৰ জীৱনত সেইবোৰ তেওঁ প্ৰয়োগ কৰি পেলাই এটা সুন্দৰ স্বাস্থ্যৰ তেওঁ অধিকাৰী আছিল আপুনি চাব নব্বৈ বছৰ ওচৰ বুলি তেওঁ ক'বই নোৱাৰি হওক সেইদিনালৈকে টেলিভিশ্যনৰ পৰ্দাত তেওঁ কথা কৈ আছে ওলাই আছে গতিকে স্বাস্থ্য সম্পৰ্কীয় এখন আলোচনীও তেওঁৰ সম্পাদক আছিল এই কথাবোৰ কিন্তু খুব অনুকৰণীয় আৰু লক্ষ্য কৰিবলগীয়া হয় গতিকে এনে এজন ব্যক্তিক আমি হেৰুৱালোঁ যিজনৰ বহু গুণ আছিল প্ৰতিভা বিভিন্ন ধাৰাত তেওঁৰ প্ৰতিভা বৈ গৈছিল গতিকে এনে এজন ব্যক্তিৰ মৃত্যুত মই তেওঁৰ বিদেশী আত্মাৰ সদগতিৰ অৰ্থ অৰ্থে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ তেখেত য'তে আছে শান্তিত থাকক হয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ইতিমধ্যে দেখা গৈছে এনে এজন বিশাল ব্যক্তিত্ব মানুহক আমি হেৰুৱাটো অসমীয়া জাতি আৰু জনজীৱনৰ কাৰণে অতি বৃহৎ ক্ষতি বুলি পৰিণত হ'ব